প্ৰথমবাৰৰ ভাবে আমাৰ সেবা আৰু আজিম প্ৰেমজি ইউনিভাৰ্সিটি তাৰ ফেকাল্টিসকলৰ মাজত ইয়াতে এখন কৰ্মশালা অনুষ্ঠিত হৈছিল আৰু মূলত কৰ্মশালাখন হ'ল যে কোৱেশ্যন বেংক কেনেকৈ প্ৰস্তুত কৰিব লাগে কোৱেশ্যনছবিলাক কেনেকুৱা হ'ব লাগে আৰু আমি সকলোৱে জানো যে NEP ইমপ্লিমেণ্টেশ্যন আৰম্ভ হৈছে আৰু NEP অবজেক্টিভবিলাক অলপ বেলেগ ধৰণে সজাইছে তাৰোপৰিও এতিয়া প্ৰতিযোগিতামূলক যিবিলাক পৰীক্ষা মেডিকেল ইঞ্জিনিয়াৰিঙৰ কমন এণ্ট্ৰেঞ্চ টেষ্টৰ উপৰিও আমাৰ ইউনিভাৰ্চিটিৰ কমন এণ্ট্ৰেঞ্চ টেষ্ট হৈছে আমাৰ ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহৰ কাৰণেও কমন এণ্ট্ৰেঞ্চ টেষ্ট হ'ব এতিয়া এই জীৱনৰ মানে যিবিলাক প্ৰতিযোগিতাবিলাক পৰীক্ষা এই পৰীক্ষাবিলাকৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলক ষ্টেণ্ডাৰ্ড কুৱেশ্যনছ এণ্ড দ্য ক্ৰাফ্ট অফ আনচাৰিং তাৰ কাৰণে বিদ্যালয়ৰ পৰ্যায়ৰ পৰাই তেওঁলোকক যাতে প্ৰস্তুত কৰিব পৰা যায় তাৰ ৰূপৰেখা কেনে হ'ব তাৰ কাৰণে এই কৰ্মশালা অনুষ্ঠিত কৰা হৈছে সকলো বিষয়তে কেনেধৰণে প্ৰশ্নসমূহ কেনেধৰণৰ হোৱা উচিত আৰু যিহেতু আজিকালি MCQ-ৰ দ্বাৰা পৰীক্ষাবিলাক অনুষ্ঠিত হয় মাল্টিপল চইচ কুৱেশ্যন গতিকে কুৱেশ্যনৰ এছেছমেণ্টটো কিন্তু আমি বিচাৰিম কেনেধৰণে কুৱেশ্যনটো ছেট কৰিলে আমি ছাত্ৰ ছাত্ৰীগৰাকীৰ সম্পৰ্কে এটা সঠিক এছেছমেণ্ট কৰিব পৰা যায় তেখেতৰ লাৰ্ণিং আউটকামৰ ওপৰত